নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আহকচোন আজি মোৰ পাকঘৰলৈ যাওঁ আজি মোৰ বাৰ্থডে উপলক্ষে মোৰ মিষ্টাৰো আজি বাৰ্থডে উপলক্ষে দুইজনী মোৰ বেটিয়ে এটা কেক বনাবলৈ লৈছে সৰু গজনীয়ে বনাই এটালে এতিয়া ডাঙৰজনীয়ে বনাবলৈ আহিছে এয়া চাওকচোন মই শিকাই দিব লাগিব তেতিয়াহে তাই পাৰিব গাখীৰ দিয়া একাপ গাখীৰ দিছোঁ আৰু একাপ এয়া চেনি দিছোঁ কণী আৰু ময়দা নিদিয়া কেক এতিয়া ফেটিব তাই এতিয়া এয়া তেল দিব ৰিফাইন তেল সম্পূৰ্ণ 1 কাপ নহয় এয়া ৰিফাইন তেল দিছে এয়া ৰিফাইন তেল দিছে এতিয়া ৰিফাইন তেল দি আপোনাৰ গাখীৰ আৰু ৰিফাইন আৰু চেনি ফেটা হৈ গ'ল এতিয়া আটাখিনি চালি ল'ম আটা 1.5 কাপ আৰু এয়া হ'ল বেকিং পাউডাৰ 1 চামুচ আৰু বেকিং সোডা আপোনাৰ আধা চামুচ এয়া বেকিং সোডা আধা চামুচ এতিয়া সম্পূৰ্ণ চালিব চালি ল'লে লাগি নধৰিবৰ কাৰণে আপোনাৰ মই ইয়াত অলপ এই কেক টিনটোত অকণমান তেল দি দিছোঁ তেল দি গোটেই কেক টিনটো পূৰা সম্পূৰ্ণকৈ সানি লৈছোঁ কেকটো লাগি নধৰিবৰ কাৰণে মই এয়া আটা অলপ ছটিয়াই দিছোঁ কাৰণ আপোনাৰ ময়দা আৰু কণী নিদিয়া কেক দুইটা মই ময়দা আৰু কণী নাই দিয়া এতিয়া এয়া আটা বেকিং আৰু বেকিং সোডা এয়া দিছে একাপ আৰু একাপ দিব আগতে এয়া লৰাই লৈছে প্ৰথমতে এয়া দি আছোঁ 1.5 কাপ দিছোঁ একাপত মানে হেৰি হৈছে জুলীয়া হৈ আছে সেইকাৰণে আৰু আধা কাপ মই এয়া দি দিছোঁ কোকো পাউডাৰ 2 চামুচ লোৱাচোন আৰু 1 চামুচ লোৱা এয়া কোকো পাউডাৰ আৰু এয়া মই গাখীৰ দি অলপ তাইক গুলিব দিছোঁ কিছুমানে চকলেট গলাই লয় মই চকলেট গলোৱা নাই মই কোকো পাউডাৰ এয়া দি পেলাই গাখীৰ দি অকণ এয়া ফেটি লৈছোঁ এয়া দেখিছে এতিয়া মই ইয়াত সেই ফেটি লোৱা কেকৰ মানে এইখিনি মিশ্ৰণ অলপ ইয়াত দিম দিয়া আৰু অকণ দিয়া এতিয়া তুমি এইখিনি ফেটা এয়া ফেটা হৈ গ'ল দেখিছে নহয় কেকৰ মিশ্ৰণ অলপ দিলোঁ কোকো পাউডাৰ দিলোঁ আৰু আপোনাৰ অলপ গাখীৰ দি এয়া ফেটি ল'লোঁ এয়া এতিয়া কেকৰ সংমিশ্ৰণটো অলপ ঢালিম
বেছি নহয় অলপ ঢালিম এয়া ঢালা হৈছে এয়া আকৌ চকলেটৰ হেৰিটো দিম দি দিয়া এয়া আপোনাৰ হৈ গ'ল দেখিছে এয়া মাৰ্বেল কেক বনাইছে তাই কেনেকুৱা হৈছে নাজানো আৰু তাই প্ৰথম কৰিছে শিকাইছোঁ এতিয়া আপোনাৰ কুকাৰটো পানী দিব এবাটি কিছুমানৰ হয়তো অভেন নাথাকিব পাৰে কুকাৰত ৰাইচ কুকাৰটো বনাব পাৰে কেৰাহীটো বনাব পাৰে মই বেছি ভাল পাওঁ অভেনতো বনাওঁ কিন্তু মই বেছি ভাল পাওঁ এই মানে কুকাৰত ৰাইচ কুকাৰটোত দি সেইকাৰণে ৰাইচ কুকাৰটোত দিছোঁ পানী বাটি দি দিছোঁ আৰু এই ষ্টেণ্ড দুডাল দি দিছোঁ আৰু এতিয়া এইটো কেকটো তাত ভৰাই দিব এয়া ভৰাই দিলে এতিয়া ঢাকনিটো লগাই দিব ঢাকনিটো লগাই অন কৰিব এয়া অন কৰি দিলে এতিয়া এয়া কুকাৰত দিয়া হ'ল এতিয়া আপোনাৰ 40 মিনিটছৰ পিছত হৈ যাব কেকটো আপোনালোকে কেনেকুৱা পালে নিশ্চয় জনাব আপোনালোকে মোৰ চেনেলটো চোৱা নাই চাব ৰেচিপি দি থাকোঁ লাইক কৰিব যদি ভাল হৈছে ভাল বুলি কমেণ্ট কৰিব বেয়া হ'লেও জনাব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰোঁতে কাষত এটা আইকন বেল থাকে আইকন বেলটো বজাই দিব কেকটো হৈ গ'ল এখন দি এনেকৈ এতিয়া এইটো মাৰ্বেল কেক বনাইছে তাই মানে বেকা হৈ গ'ল সেইকাৰণে কেকটো বেকা হৈ গ'ল দিব নাজানিলে গৰম হৈ আছিলে কাৰণে এতিয়া হৈ গ'ল এতিয়া আমি বাহিৰলৈ প্লেটত উলিয়াই দিম এয়া হৈ গ'ল কাটি লৈ পেলাই ছাইডটো কাটি লোৱা ধুনীয়াকৈ ছাইডটো কাটি লোৱা দেখিছে এয়া স্পঞ্জি হৈছে বহুত স্পঞ্জি ভিতৰটো সফ্ট হ'ব মাৰ্বেল কেক বনাইছিলে মোৰ ছোৱালীয়ে কেনেকুৱা পাইছে চাব ৰেচিপিটো আপোনালোকৰ ঘৰত বনাই চাব কেনেকুৱা হৈছে ক'ব জনাব ধন্যবাদ